বানাক্রান্তর করুণ বিননি চকুর সন্মুখতে বাহনী পানীয়ে উটুয়াই নিছে আপন ঘরখন। সহায় বিচাৰিছে সরকার প্রশাসনের। এই দৃশ্য বোকাখাত সমষ্টির উজনি বঙ্কুয়ালর। জলপ্রলয়ে কাল অমানিশা নমাই আনিছে বিজয় লঙিয়ার জীবনলৈ। সপোনের ঘরখন সন্মুখতে যাহ যাওয়া দৃশ্য দেখি দিশহারা ব্যক্তিজন হিয়া ঢাকুরি কান্দিছে লোকজনে। কালি যোৱা বছৰ পানীটো আহিছিল, মানুহ চামনে গৰু চামনে মাথায় বেয়া কৰে ৰাতি। ইপিনে দেৰগাঁৱৰ চৰাই চাপৰিত আন এক হৃদয় বিদাৰক ঘটনা। পত্নী সন্তানক ঘৰত থৈ তুলুঙা নাৱেৰে গৈ থকা অৱস্থাত বাহনী পানীত পৰি প্ৰবল সোঁতত উটি গ'ল বিশ্বজিৎ ভূঞা নামৰ এজন ব্যক্তি। সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত বিশ্বজিৎ ভূঞাৰ এই পৰ্যন্ত কোনো সম্ভেদ নাই। বিশ্বজিৎ ভূঞাৰ বাসগৃহত হাহাকাৰ। জটিল ৰোগত আক্ৰান্ত হৈ হত্যাগত পিতৃ। সন্ধানহীন বিশ্বজিতক লৈ দিগবিদিক হেৰুৱাইছে পৰিয়ালে। সি মানুহজনী ঘৰলৈ মানে কেঁচুৱাটো ছোৱালীজনী আছে পানী দেখি মানে ঘৰত তৈ আহোঁগৈ বুলি ঘৰলৈ আগবঢ়াবলৈ গৈছিলে। সিফালৰ পৰা বাপেকে মানে লৈ যাবহি, তাৰপৰা আগবঢ়াই থৈ আহি ঘূৰি আহি ঘূৰি আহোঁতে নাৱে যোৱা নাৱত পালাহেকৈ পৰিলে পঢ়োঁতে মানে উটি গুচি গ'ল। গৈ এজন আমাৰ ভাইটি ভাইটিও আছিলে, ভাইটি এজনে খুৱাই পুতেক তেওঁ মানে ধৰিছিলেগৈ, ধৰি অলপ যত্ন সিও কৰিছিলে আৰু ইও কৰিছিলে যত্ন। পিছল খাই মানে নাৱত পানী সিঁচি আহিছিলে। নাওখন অলপ মানে ইমান ডাঙৰ নাও নাছিলে, চাৰিজন উঠি আহিছিলে। শিমলু কাঁইটতে পিন্ধিছে যদিও মানে তেনেকৈ ধৰি ৰ'ল, ই মানে গুচি গ'ল। মানে বিশ্বজিৎ ভূঞাৰ পৰিয়ালৰ কাষত থিয় হ'ল স্থানীয় বিধায়ক মৃণাল শইকীয়া। কালি খুব দুখজনক ঘটনা। এটা ল'ৰা সি সদায় গান চান গাই ফূৰ্তি কৰি থাকে, আৰু যেতিয়া মই ইয়াত দলঙত ৰৈ আছিলোঁ সি এইফালে খোজকাঢ়ি গৈছিলে আৰু পত্নীক থৈ আহিলগৈ। পত্নীয়ে বানলৈ ভয় কৰে, পত্নীক নিজৰ মাকৰ ঘৰত থৈ পেলাই ঘূৰি আহি ঘৰলৈ যেতিয়া নাৱত উঠি গৈছে তো নাওখনে গছত খুন্দা মাৰি দিলে। তেওঁ ভালকৈ সাঁতুৰিব নাজানে, লগত তিনিজন আছিলে, তো তেওঁ উটুৱাই লৈ গ'ল। তেওঁ ঘৰত উপস্থিত হ'লোঁগৈ, দেখিছোঁ যে তেওঁ গোহালি ঘৰত গোটেই মানুহখিনি বহি কান্দি আছে, মানে ঘৰত এবুকু পানী, এটা সৰু গোহালি, তাতে গৰু ছাগলীও আছে আৰু মানুহখিনিও আছে, মহিলাখিনিও তাতে বহি কান্দি আছে। সেইটো দুখজনক যে দুখেই কৰিবনে, এতিয়া ঘৰখনেই চম্ভালিব। বলিয়া বানে এতিয়া এনেদৰে ভাঙিছে বিভিন্নজনৰ সপোন। কাৰোবাৰ যদি সপোনৰ ঘৰখন যাহ গৈছে, কোনোৱে হেৰুৱাব লগা হৈছে আপোনজনক। বানৰ কি ভয়াৱহ বিভীষিকা! গোলাঘাটৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট কৈলাশৰ সহযোগত মুস্তাক হুছেইন, প্ৰদীপ বৰুৱা আৰু মৃদুস্মন্ত বৰুৱাৰ ৰিপৰ্ট প্ৰতিদিন টাইম।